অসমত গ্রস এনরোলমেন্ট হল 17.5 আর ন্যাশনাল শিক্ষা বিভাগৰ কৰ্তন প্ৰস্তাৱত হৰব বিৰোধী শিবিৰ এইবিলাকৰ কাৰণে যোগ্য ফেকালিটিৰ পলিচিটোও ভালকৈ লোৱা নাই কলেজে দিবনে চৰকাৰে দিবনে সেইটোও ভালকৈ পলিচি এতিয়ালৈকে লোৱা নাই গতিকে তাৰ ফলস্বৰূপে এই গোটেই কলেজবিলাকত এটা সাংঘাতিক ধৰণৰ এটা প্ৰব্লেম এটা পাজুলিং পজিশ্যন এটা চলি আছে বিষ্ণুৰাভাই বিধানসভাত দিয়া ভাষণৰ উক্তিৰে পুত্ৰ পৃথ্বীৰাজে দিলে বিৰোধীৰ প্ৰত্যুত্তৰ ডিব্ৰুগড় যোৰহাট তিহুৰ লক্ষীমপুৰ তেজপুৰৰ আইন মহাবিদ্যালয় নগাঁৱৰ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ বাবে কৰ্পাছ পুঁজিৰ ধন আবণ্টন মাধৱদেৱ বিদ্যালয় শিক্ষা বিভাগৰ কৰ্তন প্ৰস্তাৱক লৈ বুধবাৰে সদনৰ মজিয়াত চলিল যুক্তিতৰ্ক শাসকীয় বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে শিক্ষা বিভাগৰ কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি গালে এক প্ৰাৰ্থনা কৃষ্ণৰ মুৰলী কৃষ্ণ বজাওছি কৃষ্ণৰ মুৰলী কৃষ্ণ বজাওছি মা ঘূৰি ঘূৰি নাচুছি কি যে মধুৰ মিলন অ মা ঘূৰি ঘূৰি নাচুছি শিৱৰ দম্বৰু শিৱ বজাওছি শিৱৰ দম্বৰু শিৱ বজাওছি মা ঘূৰি ঘূৰি নাচুছি কি যে মধুৰ মিলন কৃষ্ণ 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 ঘূৰি নাচুছি ইয়াৰ পিছতে অখিল গগৈয়ে দিলে অসমৰ শিক্ষা বিভাগৰ তথ্য তাত দেখা গৈছে যে অসমত গ্রস এনরোলমেন্টটো হল 17.5 আর ন্যাশনেলটো তাতকে বহুত বেশি 27.3 আর যদি রাজ্য হিসাবে চাও দিল্লির 47.6 বা তামিলনাডু হিসাবে যদি চাও তেতিয়া 46.9 গতিকে আর কি কম আমার অবস্থা বেয়া শাসক বিরোধী বিধায়কর আলোচনার পিছত উত্তর দিলে শিক্ষামন্ত্রী ডক্টর রনোজ পেগুয়ে ডক্টর পেগুয়ে কলে কেনেকৈ এতিয়ার সরকারি শিক্ষা বিভাগৰ বাবে কাম কৰি আছে কলে কলেজ ইউনিভার্সিটি প্রতিষ্ঠা করার কথা প্রথমবার বাবে অসমত সরকারে যেটো প্রথমবার মানে প্রথম কটন মহাবিদ্যালয় ডিফু মহাবিদ্যালয় কোকরাঝার মহাবিদ্যালয় হাফলং মহাবিদ্যালয় এই চারিখন সাধারণ সরকারি মহাবিদ্যালয়ের উপরই তেখেতে নতুনক মহাবিদ্যালয় স্থাপন করার একটা যুগ আরম্ভ করলে যত আমার মডেল ডিগ্রি কলেজবিল আরম্ভ হল এই মডেল ডিগ্রি কলেজবিল সেই সময় রুষার অধীনতেই যে কেবল হয়েছিল এই নয় রুষার পিছে শিবসাগরৰ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়খন বন্ধ কৰাৰ বাবে শিক্ষা বিভাগে অনা বিধেয়কখনৰ সন্দৰ্ভত শিক্ষামন্ত্ৰীয়ে সদনত কলে ৰাজীৱ গান্ধী বিশ্ববিদ্যালয় সৃষ্টি কৰি পেলে বিলখন পাছ কৰি এপইচাও আন্তঃগাঁথনি নিদিয়াকৈ বহি থাকি যি অপৰাধ কৰা হল সেই সময়ত সেই অপৰাধ আজিৰ চৰকাৰখনে কৰা নাই আজিৰ চৰকাৰখনে বিশ্ববিদ্যালয় বিল পাছ কৰাৰ লগে লগে 50 কোটিকে টকা প্ৰত্যেকখন বিশ্ববিদ্যালয়ৰ কাৰণে আবেদন হৈছে এইটো খুব দুৰ্ভাগ্যৰ কথা এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নামত এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নামত এতিয়া ৰাজীৱ গান্ধীখন জীয়াই থাকিবনে নাই শিক্ষামন্ত্ৰীৰ উত্তৰৰ বিৰোধিতা কৰে কংগ্ৰেছেও প্ৰতিবাদ সাব্যস্ত কৰে সদনত ইয়াৰ পিছতে কংগ্ৰেছে ত্যাগ কৰে সদন অনাৰেবল মেম্বাৰ লগতে চিঞৰি চিঞৰি প্ৰতিবাদ কৰি সদন ত্যাগ কৰিলে অখিল গগৈ কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা ৰিপৰ্ট অসম আপুনি ৰিপ্লাইৰ শেষৰ পিছত আপুনি ক্লেৰিফিকেশ্যন বিচাৰিব পাৰিব।